নমস্কাৰ আৰু অকট মাল্টিডাইমেনশ্যনেল এৰেজ বনোৱাৰ স্পোকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি শিকিম অকট মাল্টিডাইমেনশ্যনেল এৰে বনাবলৈ আৰু মাল্টিডাইমেনশ্যনেল এৰে স্কেন কৰিবলৈ। আমি ইয়াক কিছু উদাহৰণৰ দ্বাৰা কৰিম। এই টিউটৰিয়েলটো ৰেকৰ্ড কৰিবৰ বাবে মই উবুণ্টু লিনাক্স 16.04 অপাৰেটিং সিস্টেম আৰু gedit টেক্সট এডিটৰ 3.20.1 ব্যৱহাৰ কৰিছো। আপুনি নিজৰ পছন্দৰ যিকোনো টেক্সট এডিটৰ ব্যৱহাৰ কৰিব পাৰে। এই টিউটৰিয়েলটো অভ্যাস কৰিবলৈ আপুনি এই ৱেবছাইটত আগৰ এৰেৰ অক টিউটৰিয়েলছ চাব লাগিব। আপোনাৰ C বা C++ৰ দৰে যিকোনো প্ৰগ্ৰামিং লেংগুৱেজৰ কিছু মূল জ্ঞান থাকিব লাগিব। যদি নাই তেন্তে অনুগ্ৰহ কৰি আমাৰ ৱেবছাইটত সংগত টিউটৰিয়েলছ চাওক। এই টিউটৰিয়েলত ব্যৱহৃত ফাইলসমূহ এই টিউটৰিয়েল পেজৰ কোড ফাইলছ লিংকত উপলব্ধ। সিহঁতক ডাউনলোড আৰু এক্সট্ৰেক্ট কৰক। অকট মাল্টিডাইমেনশ্যনেল এৰে এটা কি হয়? আমি জানো যে ছিংগল ডাইমেনশ্যনেল এৰেত এৰে এলিমেণ্ট এটাক চিহ্নিত কৰা হয় এটা একক ইনডেক্সৰ দ্বাৰা। উদাহৰণস্বৰূপে এৰে উইকক চিহ্নিত কৰা হয় এটা একক ইনডেক্স ডেৰ দ্বাৰা। তথাপি মাল্টিডাইমেনশ্যনেল এৰেত এলিমেণ্ট এটা চিহ্নিত কৰা হয় বহুতো ইনডাইচেছৰ ক্ৰম এটাৰ দ্বাৰা। উদাহৰণস্বৰূপে 2 ডাইমেনশ্যনেল এৰে এলিমেণ্ট এটা চিহ্নিত কৰা হয় 2 ইনডাইচেছৰ ক্ৰম এটাৰ দ্বাৰা। ইয়াত মাল্টিপল ইনডাইচেছ শ্ৰেণীবদ্ধ কৰা হয় এটা একক ষ্ট্ৰিঙত, সিহঁতৰ মাজত এটা ছেপাৰেটৰ ৰাখি। ছেপাৰেটৰ হৈছে বুইল্ট-ইন ভেৰিয়েবল ছাবছেপৰ ভেলুটো। যুক্ত কৰা ষ্ট্ৰিংটো ব্যৱহৃত হয় এটা একক ইনডেক্স হিচাপে এটা সৰল ওৱান ডাইমেনশ্যনেল এৰেৰ বাবে। উদাহৰণস্বৰূপে ধৰক আমি লিখো মাল্টি বৰবন্ধনীৰ ভিতৰত 4, 6 ইকুৱেল টু ভেলু দ্বৈত ঊৰ্ধ্বকমাত। ইয়াত মাল্টি হৈছে মাল্টিডাইমেনশ্যনেল এৰেৰ নাম। পাছত নাম্বাৰছ 4 আৰু 6ক এটা ষ্ট্ৰিংলৈ কনভাৰ্ট কৰা হয়। ধৰক ছাবছেপৰ ভেলুটো হৈছে হেছ চিহ্ন। তেতিয়া নাম্বাৰছ শ্ৰেণীবদ্ধ হ'ব সিহঁতৰ মাজত এটা হেছ চিহ্নৰ সৈতে। গতিকে এৰে এলিমেণ্ট মাল্টি বৰবন্ধনীৰ ভিতৰত দ্বৈত ঊৰ্ধ্বকমাৰ ভিতৰত 4 হেছ 6ক ভেলু দ্বৈত ঊৰ্ধ্বকমাৰ ভিতৰলৈ ছেট কৰা হয়। ছাবছেপৰ ডিফল্ট ভেলুটো হৈছে ষ্ট্ৰিং দ্বৈত ঊৰ্ধ্বকমাৰ ভিতৰত \034। এইটো প্ৰকৃততে এটা নন প্ৰিণ্টিং কেৰেক্টাৰ। ই সাধাৰণতে বহুতো ইনপুট ডেটাত দৰ্শিত নহয়। আহক স্লাইডত দৰ্শিত ধৰণে আমি এটা 2 ডাইমেনশ্যনেল এৰে ঘোষণা কৰিবলৈ চেষ্টা কৰোঁ। ৰ' 1ত দুটা এলিমেণ্টছ A আৰু B থাকে। ৰ' 2ত দুটা এলিমেণ্টছ C আৰু D থাকে। কণ্ট্ৰল Alt আৰু T কীজ টিপি টাৰ্মিনেল খোলক। cd কমাণ্ড ব্যৱহাৰ কৰি ফল্ডাৰটোলৈ যাওক য'ত আপুনি কোড ফাইলছ ডাউনলোড আৰু এক্সট্ৰেক্ট কৰিছিলে। এতিয়া নিম্ন দৰে এৰেটো সূচিত কৰক। কমাণ্ডটো সাৱধানে লিখক ইয়াত দেখুওৱাৰ দৰে। পাছত এণ্টাৰ টিপক। আমি এখন কমাণ্ড প্ৰম্পট পাওঁ কোনো এৰৰৰ অবিহনে, গতিকে এৰেটো সূচিত হ'ল। আমি কোনো আউটপুট নাপাওঁ কাৰণ আমি কোডটোত প্ৰিণ্ট কৰিবলৈ একো দিয়া নাই। আহক প্ৰিণ্ট ষ্টেটমেণ্ট যোগ কৰোঁ। টাৰ্মিনেলত আগতে এক্সিকিউট কৰা কমাণ্ড পাবলৈ আপ এৰো কী টিপক। সামৰণি কুটিল বন্ধনীৰ ঠিক আগতে লিখক ছেমিকলন স্পেচ প্ৰিণ্ট স্পেচ A বৰবন্ধনীৰ ভিতৰত 2, 2 কমাণ্ডটো এক্সিকিউট কৰিবলৈ এণ্টাৰ টিপক। মন কৰিব আমি আউটপুট কেপিটেল D হিচাপে পাওঁ। কেনেকৈ পৰীক্ষা কৰিব যদি এটা নিৰ্দিষ্ট ইনডেক্স সিকুৱেন্স অৱস্থিত হয় এটা প্ৰদত্ত মাল্টিডাইমেনশ্যনেল এৰেত? আমি ইন অপাৰেটৰ ব্যৱহাৰ কৰিব পাৰোঁ। আমি ইতিমধ্যে ইয়াক আগতে এই চিৰিজৰ ছিংগল ডাইমেনশ্যনেল এৰেত দেখিছোঁ। আমি ইনডাইচেছৰ সম্পূৰ্ণ সিকুৱেন্সক পেৰেণ্ঠেছিছৰ ভিতৰত লিখিব লাগিব আৰু কমাৰে পৃথক কৰিব লাগিব। আহক ইয়াক উদাহৰণ এটাত চাওঁ। মই ইতিমধ্যে test_multi.awk নামৰ স্ক্ৰিপ্ট এটা লিখিলো। একেটা এই টিউটৰিয়েল পেজৰ কোড ফাইলছ লিংকত উপলব্ধ। মই এটা 2x2 এৰে সূচিত কৰিছো আমাৰ আগৰ আলোচনাত দেখাৰ দৰে।
পাছত মই দুটা ইফ কণ্ডিশ্যনছ লিখিলোঁ। প্ৰথমে ইফ কণ্ডিশ্যনে চাই যে ইনডেক্স 1,1ত এলিমেণ্ট অৱস্থিত হয় নে নহয়। আমি মাল্টিডাইমেনশ্যনেল এৰেৰ বাবে ইনডেক্স পেৰেণ্থেছিছৰ ভিতৰত লিখিব লাগিব। যদি কণ্ডিশ্যনটো ট্ৰু হয় ই প্ৰিণ্ট কৰিব 1,1 ইজ প্ৰেজেণ্ট। নতুবা ই প্ৰিণ্ট কৰিব 1,1 ইজ এবচেণ্ট। একেদৰে আমি ইনডেক্স 3,1ত এলিমেণ্টৰ উপস্থিতিক চাম। আহক ফাইলটো এক্সিকিউট কৰোঁ। টাৰ্মিনেললৈ যাওক আৰু লিখক অক স্পেচ হাইফেন সৰু f স্পেচ test_multi.awk আৰু এণ্টাৰ টিপক। আউটপুটে কয় 1,1 ইজ প্ৰেজেণ্ট আৰু 3,1 ইজ এবচেণ্ট। আহক আৰু এটা উদাহৰণ লওঁ। ধৰক আমি মেট্ৰিক্স এটাৰ ট্ৰান্সপ'জ বনাব বিচাৰোঁ। প্ৰদত্ত মেট্ৰিক্স এটাৰ ট্ৰান্সপ'জ গঠন কৰা হয় মেট্ৰিক্স এটাৰ ৰ'জ আৰু কলমছ নিজৰ মাজত সালসলনি কৰি। আমি ইয়াক কেনেকৈ কৰিম? মই এটা 2-ডাইমেনশ্যনেল এৰে বনালোঁ 2d-array.txt ফাইলটোত। মই transpose.awk নামৰ কোড এটা লিখিলোঁ। প্ৰথমে এই awk স্ক্ৰিপ্টৰ একশ্যন ছেকশ্যনটো চাওক। ইয়াত আমি ৰ' এটাত ফিল্ডছৰ সৰ্বোচ্চ নাম্বাৰটো গণনা কৰিছোঁ আৰু গণনা কৰি পোৱা ভেলুক ভেৰিয়েবল max_nf ত জমা কৰিছোঁ। আমি জানো যে nr হৈছে awkএ প্ৰচেছ কৰা বৰ্তমান ৰেকৰ্ডছৰ নাম্বাৰ। nrৰ ভেলু max_nr ভেৰিয়েবলত জমা হয়। awkএ ইনপুট ফাইলক প্ৰথম ৰেকৰ্ডৰ পৰা অন্তিম ৰেকৰ্ডলৈ প্ৰচেছ কৰিব। যেতিয়া awkএ প্ৰথম ৰেকৰ্ড প্ৰচেছ কৰে max_nr সমান 1 হ'ব। যেতিয়া দ্বিতীয় ৰেকৰ্ড প্ৰচেছ কৰে max_nr সমান 2 হ'ব আৰু ই এনেদৰে যাব। যেতিয়া awkএ অন্তিম ৰেকৰ্ড প্ৰচেছ কৰে max_nrএ ৰেকৰ্ডছৰ মুঠ নাম্বাৰক জমা কৰিব। এতিয়া আমি ইনপুট ফাইলৰ পৰা ডেটা পঢ়িব লাগিব আৰু ডেটাক এটা 2-ডাইমেনশ্যনেল এৰেত জমা কৰিব লাগিব। ফৰ লুপৰ ভিতৰত আমাৰ ইটিৰেটৰ ভেৰিয়েবল x আছে। x 1ৰ পৰা nfলৈ ট্ৰেভাৰ্চ হ'ব আৰু x প্ৰতিটো ইটিৰেশ্যনৰ পাছত 1ৰে বৰ্ধিত হ'ব। xৰ প্ৰতিটো ভেলুৰ বাবে $xএ ফিল্ড xৰ ভেলুক দৰ্শায়। সেই ভেলু আৰে মেট্ৰিক্সৰ ইনডেক্স nr, xত জমা হ'ব। উদাহৰণস্বৰূপে মেট্ৰিক্স অফ 1,1এ ভেলু জমা কৰে যি অৱস্থিত হয় ইনপুট ফাইলৰ পৰা ইনডেক্স 1,1ত। গতিকে awkএ এই কোডৰ সৈতে সম্পূৰ্ণ ইনপুট ফাইলক প্ৰচেছ কৰাৰ পাছত মেট্ৰিক্স আৰে সম্পূৰ্ণকৈ গঠন হ'ব। ই ইনপুট ফাইলৰ সম্পূৰ্ণ ডেটাক এটা 2-ডাইমেনশ্যনেল আৰে ফৰমেটত জমা কৰিব। এতিয়া আহক এণ্ড ছেকশ্যনৰ ভিতৰত চাওঁ। আমি এটা নেষ্টেড ফৰ লুপ লিখিলোঁ মেট্ৰিক্স এটাৰ ট্ৰান্সপ'জ প্ৰিণ্ট কৰিবলৈ। মই ধৰিছোঁ আপুনি মূল C প্ৰগ্ৰামিঙৰ সৈতে পৰিচিত। গতিকে মই কোডৰ এই অংশক বিতংকৈ ব্যাখ্যা কৰা নাই। ভিডিঅ'টো ইয়াত পজ কৰক কোডটো বিতংকৈ চাবলৈ আৰু নিজে বুজক। এতিয়া আমি শিকিম কেনেকৈ মাল্টিডাইমেনশ্যনেল এৰে এটা স্কেন কৰা হয়। আচলতে awkত এটা মাল্টিডাইমেনশ্যনেল এৰে নাথাকে। গতিকে তাত কোনো বিশেষ ফৰ ষ্টেটমেণ্ট থাকিব নোৱাৰে মাল্টিডাইমেনশ্যনেল এৰেক স্কেন কৰিবলৈ। আপোনাৰ মাল্টিডাইমেনশ্যনেল পথ থাকিব পাৰে এৰে এটা স্কেন কৰিবলৈ। আপুনি ইয়াৰ বাবে স্প্লিট ফাংচনৰ সৈতে ফৰ ষ্টেটমেণ্ট যুক্ত কৰিব পাৰে। আহক চাওঁ স্প্লিট ফাংচন কি হয়। স্প্লিট ফাংচন ব্যৱহৃত হয় ষ্ট্ৰিং এটা টুকুৰাত চপ আপ বা স্প্লিট কৰিবলৈ আৰু বিভিন্ন টুকুৰাসমূহ এৰে এটাত প্লেচ কৰিবলৈ। গাঁথনিটো নিম্ন ধৰণৰ হয়। প্ৰথম আৰ্গুমেণ্টত চপ কৰিব লগা ষ্ট্ৰিংটো থাকে। দ্বিতীয় আৰ্গুমেণ্টে এৰে নামটো সূচিত কৰে য'ত স্প্লিটে চপ কৰা টুকুৰাসমূহ থ'ব। তৃতীয় আৰ্গুমেণ্টে ছেপাৰেটৰক উল্লেখ কৰে যি ষ্ট্ৰিংটো চপ কৰোঁতে ব্যৱহৃত হ'ব। প্ৰথম টুকুৰাটো arr1ত জমা হয়, দ্বিতীয় টুকুৰাটো arr2ত আৰু এনেদৰে। ধৰক আমি ইতিমধ্যে বনোৱা এৰে এটাৰ পৰা ইন্ডাইচেছৰ প্ৰকৃত ক্ৰমটো ৰিকভাৰ কৰিব বিচাৰোঁ। আমি ইয়াক কেনেকৈ কৰিম?
মই multi_scan.awk নামৰ কোড এটা লিখিলো সম্পূৰ্ণ কোডটো বিগিন সেকশনৰ ভিতৰত লিখা হৈছে প্ৰথমে আমি a নামৰ array এটা বনালো আৰু ইয়াক এই ভ্যালুজ এসাইন কৰিলো পাছত আমাৰ for loop আছে এটা ইটাৰেটৰৰ সৈতে ইটাৰেটৰ প্ৰতিটো ইটাৰেশনত প্ৰতিটো ইন্ডিসেস ভ্যালুৰ বাবে সেট হ'ব ধৰক 1,1 পাছত 1,2 আৰু এনেদৰেই Split function ইটাৰেটৰক টুকুৰাত ভাঙি সাবশেপৰে পৃথক কৰে টুকুৰাসমূহ array arrত জমা হ'ব গতিকে arr1 আৰু arr2 ত প্ৰথম ইনডেক্স আৰু দ্বিতীয় ইনডেক্স থাকিব আহক এই ফাইলটো এক্সিকিউট কৰক টাৰ্মিনাললৈ যাওক আৰু লিখক awk স্পেস সৰু f স্পেস multi_scan.awk আৰু এন্টাৰ টিপক আউটপুটটো চাওক ইন্ডিসেছৰ প্ৰকৃত ক্ৰমটো ৰিকভাৰ কৰা হ'ল আহক মূলভাৱ চাওঁ এই টিউটোৰিয়েলটোত আমি শিকিলো awkত multidimensional array বনাবলৈ আৰু multidimensional array স্কেন কৰিবলৈ এটা অনুশীলনী হিচাপে awk স্ক্ৰিপ্ট এটা লিখক 2-dimensional array এটাক 90 ডিগ্ৰী ঘূৰাবলৈ আৰু ঘূৰোৱা মেট্ৰিক্সটো প্ৰিন্ট কৰক তলৰ লিংকৰ ভিডিওটোৱে স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায় অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ দলে স্পোকেন টিউটোৰিয়েল ব্যৱহাৰ কৰি কৰ্মশালা পাতে আৰু অনলাইন পৰীক্ষা পাছ কৰিলে প্ৰমাণপত্ৰ দিয়ে অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফৰামত পোষ্ট কৰক স্পোকেন টিউটোৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ মই মৌচুম হাজৰিকা সংযোগ কৰাৰ বাবে ধন্যবাদ